এটা ইউটিউব ভিডিওক যদি সঠিকভাবে আপলোড করা নহয় তেনেহলে সেই ভিডিওটো সঠিকভাবে ভিউজ নাহে কেন আজিকালি কম্পিটিশন বিলাক বহুত বাহি গৈছে আপোনালোকে যদি টাইটেল ট্যাগ ডেসক্রিপশন ভালকৈ নিদিয়ে সেই ভিডিওটো আপোনালোকে যদি আপলোড কৰিছে তেনেহলে সেই ভিডিওটো সার্চ রেজাল্টত নাহিব তো আজি এই ভিডিওটোত মই দেখুৱাম যে এটা মোবাইল ফোনৰে কেনেকৈ আপোনালোকে সঠিকভাবে ইউটিউবত ভিডিও আপলোড কৰিব পাৰিব মই দীপৰাজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোক ভালে আছে আৰু চেনেলটোত যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব কিয়নো মই এনেধৰণৰ ভিডিঅ'বিলাক বনাই থাকোঁ যাতে নতুন নতুন ভিডিঅ' আহিলে আপডেটবিলাক সকলোতকৈ আগত পায় আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ বলক তেনেহ'লে টাইম ৱেষ্ট নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' গাইজ ইউটিউবত ভিডিঅ' আপলোড কৰিব পৰা দুটা মাধ্যম আছে প্ৰথমটো হৈছে আপোনালোকে ক্ৰোম ব্ৰাউজাৰ দি থ্ৰু আপোনালোকে ইউটিউবত ভিডিঅ' আপলোড কৰিব পাৰে আৰু ইউটিউবৰ যিটো নিজা এপ্লিকেশ্যন সেইটো দিও আপোনালোকে ইউটিউবত ভিডিঅ' আপলোড কৰিব পাৰিব বলক আমি চাওঁ যে কেনেকৈ ইউটিউবৰ নিজৰ যোনটো এপ্লিকেশ্যন সেইটো দি আমি ভিডিঅ' আপলোড কেনেকৈ কৰিব পাৰোঁ গাইজ যেতিয়া আপোনালোকে ইউটিউবৰ এপ্লিকেশ্যনটো অন কৰিব তেতিয়া ইয়াত এটা অপশ্যন আহিব প্লাছ আইকন দেখিছে চাগে যদি আপোনালোকে নিজৰ ইউটিউবটো আপডেট কৰি থৈছে তেনেহ'লে ইয়াত এটা প্লাছ আইকন আহিব যদি আপোনালোকে ইউটিউবটো আপডেট কৰা নাই তেনেহ'লে সেই অপশ্যনটো আপোনালোকে ইয়াত থাকিব তো এতিয়া আমি কি কৰিব লাগিব এই প্লাছ আইকনটো ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত তিনিটা অপশ্যন আহিছে আপলোড এ ভিডিঅ' ক্ৰিয়েট এ শ্বৰ্ট গো লাইভ আপোনালোকে কি কৰিব লাগিব আপলোড এ ভিডিঅ' কৰিব লাগিব আপলোড এ ভিডিঅ' কৰাৰ লগে লগে আপোনাৰ ফাইলত যোনবিলাক ভিডিঅ' আছে সেইবিলাক চব আহি গৈছে এতিয়া আপোনালোকে কি কৰিব লাগিব যে যোনটো আপোনালোকে ইউটিউবত ভিডিঅ' দিবলৈ ৰেডি কৰিছে সেইটো ক্লিক কৰিব ইয়াতে আপোনালোকে ভিডিঅ'টো চাই কিনে ক্লিক কৰি দিব আৰু মই এটা ৰেণ্ডমলি এটা ভিডিঅ' শ্বুট কৰিছিলোঁ সেইটোকে মই আপোনালোকক দেখুৱাবৰ বাবে আপলোড কৰিছোঁ তো ভিডিঅ'টো ইগনোৰ কৰিব এতিয়া ইয়াত এটা অপশ্যন আহিছে নেক্সট এই নেক্সটটোত আপোনালোকে ক্লিক কৰিব লাগিব নেক্সটটোত ক্লিক কৰাৰ লগে লগে ইয়াত কিছুমান অপশ্যন খোল খাই গৈছে আপোনালোকে দেখিছে চাগে ক্ৰিয়েট এ টাইটেল এড ডেছক্ৰিপশ্যন পাব্লিক লোকেশ্যন এড প্লে'লিষ্ট এণ্ড এতিয়া আপোনালোকে কি কৰিব লাগিব ক্ৰিয়েট এ টাইটেলত ক্লিক কৰিলে এণ্ড টাইটেলটো এনেকুৱা দিব লাগিব যে আপোনালোকে যোনটো ভিডিঅ' বনাইছে সেইটোৰ ওপৰত টাইটেল দিব ছাপ'জ এই ধৰি লওক এই ভিডিঅ'টো এটা চিনেমেটিক ভিডিঅ' হয় তো মই ইয়াত কি লিখিম হাউ টু ক্ৰিয়েট এ চিনেমেটিক ভিডিঅ' ডান হৈ গ'ল হাউ টু ক্ৰিয়েট এ চিনেমেটিক ভিডিঅ' এতিয়া আমি ডেছক্ৰিপশ্যনত যাব লাগিব এতিয়া ইয়াত লিখা আছে এড ডেছক্ৰিপশ্যন এতিয়া ডেছক্ৰিপশ্যন কি হৈছে আপোনালোকে যোনটো ভিডিঅ' বনাইছে সেইটো কিহৰ ওপৰত বনাইছে সেইটো কিহৰ ওপৰত বনাইছে বা আপোনালোকে সেই ভিডিঅ'টোত কি কৈছে তাৰ ওপৰত এটা ডেছক্ৰিপশ্যন দি দিব আৰু আপোনালোকে মনত ৰাখিব যে এই যোনটো টাইটেল দিছে সদায় ভিডিঅ' আপলোড কৰা সময়ত সদায় এই টাইটেলটো আপোনালোকে কপি কৰি আপোনালোকে ডেছক্ৰিপশ্যনতো এবাৰ পেষ্ট কৰি দিব হৈ গ'ল আৰু আপোনালোকে ইয়াত কি কি ভিডিঅ'টোৰ ওপৰত কি কি কৈছে বা সেইটোৰ ওপৰত আপোনালোকে লিখি দিব ইয়াতে বা আপোনালোকৰ ছ'চিয়েল মিডিয়াৰ লিংকছবিলাকো দিব পাৰিব এতিয়া আমি ডেছক্ৰিপশ্যন লিখা হৈ গ'ল এতিয়া মন কৰিব যে ইয়াত পাব্লিক আছে কিন্তু আপোনালোকে ভিডিঅ' আপলোড কৰাৰ সময়ত মনত ৰাখিব যে সদায় এইটো ইয়াত তিনিটা অপশ্যন আছে আপোনালোকে দেখিছে চাগে পাব্লিক আনলিষ্টেড প্ৰাইভেট আপোনালোকে কি কৰিব লাগিব আনলিষ্টেড কৰি দিব যেতিয়া আপোনালোকে আনলিষ্টেড কৰিব তেতিয়া ভিডিঅ'টো আপলোড হ'ব কিন্তু আপোনালোকৰ ছাবস্ক্ৰাইবাৰ বা আপোনালোকৰ কোনো বন্ধুৱে চাব নোৱাৰিব সেইটো অকল আপোনালোকে লিংকটো যাক দিয়ে সেই তেওঁলোকে সেই ভিডিঅ'টো চাব পাৰিব সদায় আনলিষ্টেড কৰি কিয়নো আপোনালোকে কিবা এটা ভুল হৈ যাব পাৰে আপোনালোকৰ ভিডিঅ'টো আপলোড কৰাৰ সময়ত সেইকাৰণে সদায় আপোনালোকে আনলিষ্টেড কৰি ভিডিঅ' আপলোড কৰিব এতিয়া ইয়াত আৰু দুটা অপশ্যন আছে লোকেশ্যন এড প্লে'লিষ্ট আগত যদি আপোনালোকে প্লে'লিষ্ট বনাই থৈছে তেনেহ'লে আপোনালোকে তাত দিব পাৰে বা লোকেশ্যন দিব পাৰে ডান এইখিনি আমাৰ হৈ গ'ল এতিয়া আপোনালোকে নেক্সটত ক্লিক কৰি দিব আৰু চাওক ইয়াত দুটা অপশ্যন খুলি গ'ল ইয়াত দুটা অপশ্যন আছে ইয়েছ ইটছ মেড ফৰ কিডছ আৰু এটা আছে নট ইটছ মেড ফৰ কিডছ আপোনালোকে যদি এই ভিডিঅ'টো সৰু ল'ৰা ছোৱালীৰ বাবে বনোৱা হৈছে ক্লিক কৰিব যদি নাই বনোৱা ইয়াত ক্লিক কৰিব এতিয়া আমি কি কৰিম ন' ইটছ নট মেড ফৰ কিডছ আৰু এটা অপশ্যন আছে ইয়াতে
Yes, restricted my video to viewer over 18. So, it kosha je 18 bochor lora soli ba teluke ei video to chao paibo nai. To apnaloke click kori dibo no restricted my video. Tete apnalokor 18 bochor tolor lora soli ei video to chao paribo. Ta done. Ita apnaloke upload or click kori dibo. Upload or click kora lage apnalokor main junto YouTube notification ta apnaloke jabo. Yata dekhi pase sege uploading e one video preparing hoye ase yata apnaloke click koribo click kora lage lage yat apnar junto video upload hoye ase hetu khul khai jabo eta lab loading loi ase e asok ahi gose uploading hoye ase dekhise sege how to create a cinematic video uploading yala hale upload hoye ase asok percentage of dekhabo lagibo ase ken kiman percent upload hoye ase notification bar to go dekhi pase sege etu upload hoye ase and guys apnaloge eta dekha paise sege video to upload hoy goise no views dekhai ase 19 minute ago moi video to push kori dekhalu genu upload kori thoka dekhale apnar video to bahut lamba hoy jabe ekane push kori dekhalu to amare video to upload hoy gol eta ami ki koribo laibo YouTube version to YT Studio app to hetu ami hetu jabo laibo apnaloge play store pa download korilo pai YT Studio app to eta ami YT Studio to click korilu click kora loge loge yat jun bilak jun to video apnaloge upload korisile he video to yat ahi gose sok eta apnaloge etu click korile click kora loge loge yat eta pencil icon aise dekhise sage এইটো পেন্সিলৰ আইকন এইটো আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিছে যে ইয়াত অলৰেডি এবিলাক আছিল ইউটিউবৰ এপটো কিন্তু ইয়াত এটা আছে সক এডভান্স সেটিং ইয়াত আপোনালোকে গৈ কোনে ইউটিউবৰ যোনটো ভিডিওটো হেতু আপোনালোকে এডভান্স সেটিং কৰিব পাৰে কিন্তু আমি এটা এবিলাক নকৰো এটা আমি কি কৰিব লাগিব এই যোনটো পেন্সিলৰ আইকনটো ইয়াত আকৌ এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত কিছুমান থাম্বনেইল আহিব যোন বিলাক আপোনাক ইউটিউবে ৰেকমেণ্ড কৰিছে এই ভিডিঅটোৰ পৰা কিন্তু আপোনালোকে কাস্টম থাম্বনেইলো দিব পাৰে কিন্তু ইটা নোৱাৰিব কিয়নো আপোনালোকৰ চেনেলটো যদি ভেৰিফাই হোৱা নাই তেতিয়া লগে আপোনালোকে কাস্টম থাম্বনেইল এডিট কৰিব নোৱাৰে তো ইয়াৰে এখন আপোনালোকে থাম্বনেইল সিলেক্ট কৰি দিওক আৰু সিলেক্ট কৰাৰ পাছত ক্লিক কৰি দিওক ইয়াতে ইটা হৈ গল ইটা আপোনালোকে কি কৰিব লাগিব এই যোনটো আনলিষ্টেড এই আনলিষ্টেডটো আপোনালোকে পাবলিকত কৰিব লাগিব বা পাবলিক বা প্ৰাইভেট আপোনালোকে পাবলিকত ক্লিক কৰি দিলে এতিয়া আৰু এটা অপচনত আপোনালোকে যাব লাগিব এড টেক্স এই এড টেক্সটো বহুত ইম্পৰটেন্ট হয় গাইছ এইটো ওপৰতে আপোনালোকে ডিপেণ্ড কৰে যে আপোনালোকৰ ভিডিঅটো কিমান ভাইৰেল হ'ব বা ভিডিঅটো কিমান ভিউজ আহিব এইটোত আপোনালোকে গৈ কিনে ক্লিক কৰাৰ পাছত কিছুমান হেৰি আহিব ক্লিক কৰাৰ পাছত আপোনালোকৰ ইয়াত যেনিবা আপোনালোকে এই ভিডিঅটো বনাইছিল হাউ টু ক্ৰিয়েট এ চিনেমেটিক ভিডিঅ' এতিয়া আপোনালোকে ইয়াত কিছুমান টেগ দিব পাৰে চিনেমেটিক ভিডিঅ' হৈ গ'ল এতিয়া বেষ্ট চিনেমেটিক ভিডিঅ' বেষ্ট চিনেমেটিক ভিডিঅ' এনেকৈ ধৰণৰ কিছুমান টেগ দিব পাৰে এই টেগবোৰৰ ওপৰতে ডিপেণ্ড কৰে যে আপোনালোকৰ ভিডিঅ'টো কিমান ভাইৰেল হ'ব কিমান ভিউজ পাব তো হৈ গ'ল এতিয়া আপোনালোকে ছেভ কৰি দিয়ক এতিয়া ছেভ কৰি দিয়াৰ পাছত আপোনালোকৰ ভিডিঅ'টো আপলোড হৈ গ'ল আৰু চব ছাবস্ক্ৰাইবাৰবিলাকে ভিডিঅ'টো পাই যাব তো এনেধৰণে আপোনালোকে মোবাইলৰ থ্ৰুৰে ইউটিউবত ভিডিঅ' আপলোড কৰিব পাৰিব হোপ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব সুন্দৰকৈ এটা কমেণ্ট কৰি দিব আৰু ভিডিঅ'টো বেছিতকৈ বেছি শ্বেয়াৰ কৰক যাতে কাৰোবাৰ হেল্প হয় লগ পাম তেনেহ'লে আকৌ এটা নতুন ভিডিঅ'ত আজিলৈ বাই থেংক ইউ ছ' মাছ এণ্ড লাভ ইউ অল